হঠাৎ এটা বিশ মহলাৰ অট্টালিকাৰ পৰা সৰি পৰিল এজন বৃদ্ধ। বেগজুৰি হাহাকাৰ লাগিল। প্ৰতিটো সংবাদ মাধ্যমত ডাঙৰ ডাঙৰ হৰফেৰে লিখা হ'ল বা ডাঙৰ ডাঙৰকৈ বাতৰি পৰিৱেশন কৰা হ'ল এই বৃদ্ধজনৰ বিষয়ে। বিশ মহলাৰ অট্টালিকাৰ পৰা গুৰুগ্ৰামত মৃত্যুত মুখত পৰা এই ব্যক্তিজন আন কোনো নহয়, অয়োৰ স্বত্বাধিকাৰী বা অয়োৰ প্ৰতিষ্ঠাপকৰ পিতৃ। লগে লগে খবৰ ৰাষ্ট্ৰ হ'ল। লৈ আহিছোঁ সবিশেষ। বিশ মহলৰ অট্টালিকাৰ পৰা পৰি মৃত্যু অয়ো ৰুমৰ স্বত্বাধিকাৰীৰ পিতৃ। অয়ো যি প্ৰতিষ্ঠাপক ৰিতেশ আগৰৱাল, তেওঁৰ পিতৃৰ মৃত্যু হৈছে গুৰগাঁৱত। গুৰগাঁৱত ৰিতেশ আগৰৱালৰ পিতৃৰ মৃত্যু বিশ মহলৰ এটা অট্টালিকাৰ পৰা পিছলি পৰাত। ঘৰত বিয়াৰ আনন্দ ফূৰ্তি চলি আছিল আৰু এই বিয়াখনত বহু ব্যক্তি আহি অংশগ্ৰহণো কৰিছিল। দিল্লীৰ মুখ্যমন্ত্ৰী পৰ্যন্ত তেওঁৰ লোকৰ পৰিয়ালৰ বিয়াত অংশগ্ৰহণ কৰিছিল। যিটো সময়ত বিয়াৰ আনন্দ ফূৰ্তি চলি আছিল, সেইটো সময়তে অৰ্থাৎ তাৰ এদিন পিছতে এটা অট্টালিকাৰ পৰা সৰি পৰে ব্যক্তিজন। অট্টালিকাৰ পৰা কেনেদৰে পৰিল ৰমেশ আগৰৱাল সেই কথা এতিয়াও জানিব পৰা হোৱা নাই। বিশ মহলাৰ অট্টালিকাৰ পৰা পৰি মৃত্যু অয়ো ৰুমৰ স্বত্বাধিকাৰীৰ পিতৃৰ। অয়ো ৰুমৰ স্বত্বাধিকাৰীৰ পিতৃৰ মৃত্যু হৈছে গুৰগাঁৱত। ইফালে গুৰগাঁৱৰ যিটো ঘৰত এই ঘটনা সংঘটিত হৈছে বা যিটো অট্টালিকাত এই ঘটনা সংঘটিত হৈছে, সেই অট্টালিকাটোত কিন্তু ৰিতেশ আগৰৱালে বাস নকৰে। ৰমেশ আগৰৱালে তেওঁৰ পত্নীৰ সৈতে সেই বিশেষ অট্টালিকাটোত বাস কৰে। ঘৰত বিয়াৰ আনন্দ ফূৰ্তি চলি আছিল কাৰণ এদিন পূৰ্বে তেওঁলোকৰ পৰিয়ালৰ এখন বিয়া অনুষ্ঠিত হৈছিল দিল্লীত আৰু নতুন দিল্লীৰ এই বিয়াখনত দিল্লীৰ মুখ্যমন্ত্ৰী পৰ্যন্তই অংশগ্ৰহণ কৰিছিল। যিটো সময়ত ঘৰত বিয়াৰ আনন্দ ফূৰ্তি চলি আছিল, সেইটো সময়তে গুৰুগ্ৰামত এটা অট্টালিকাৰ পৰা সৰি পৰে ৰমেশ আগৰৱাল। কিন্তু ৰমেশ আগৰৱাল কেনেদৰে অট্টালিকাৰ পৰা সৰি পৰিল, কেনেদৰে বিশ মহলৰ অট্টালিকাটোৰ পৰা পৰি তেওঁৰ মৃত্যু হ'ল, সেই কথা কিন্তু এতিয়াও অজ্ঞাত।